হেল্ল' এণ্ড ৱেলকাম টু ৱে ফৰ্চ লাৰ্ণ এণ্ড ফান ডিয়াৰ ভিউৱাৰ্ছ, আজি আমি ঘৰতে কেনেকৈ মিঠা জলপান এবিধ বনাব পাৰোঁ চাওঁ আহক। আপোনালোকে থাম্বনেইল চাই যিহেতুকে গমেই পাইছে ঘৰতে কেনেকৈ খুৰমা বনাব পাৰি। তাৰ কাৰণে উপকৰণ হ'ব ময়দা 3 পোৱা, ৰিফাইন 1.5 কাপ, নিমখ 1 চামুচ, চেনি 1.5 কাপ আৰু পানী অকণমান। প্ৰথমতে ময়দাখিনি লৈ তাত অকণমান পানী আৰু ৰিফাইনখিনি মিহলাই পেলাই ভালদৰে মঠি লওক। খুব কোমলকৈ মঠিব লাগিব। তাৰপিছত অলপ ডাঠকৈ বেলিব লাগিব। আমি যেনেকৈ ৰুটি বেলোঁ তেনেকৈ বেলি কাটি লওক। কাটি পেলাই তাক খুৰমা আকাৰত বনাব লাগিব। দোকানত যিটো আমি হোটেলত যিটো খুৰমা কিনিবলৈ পাওঁ তেনেকুৱা ধৰণৰ আকাৰত আমি কাটিছোঁ, কাটি পেলাই বনাইছোঁ। এনেদৰে কাটি যেতিয়া আমাৰ হৈ প্ৰস্তুত হৈ যাব এইখিনি, তেতিয়া সেইখিনি আমি তেলত ভাজিব লাগিব। এখুৰমা আকাৰত বনাইছোঁ, এতিয়া আমি এইখিনি তেলত চচ এখনত এতিয়া তেল দিম। বেছিকৈ অলপ তেল দিব লাগিব যাতে সেইখিনি ডুব গৈ থাকে। ইয়াত তেল ঢালিছোঁ। তেলটো যেতিয়া উতলি আহিব তাত আমি এইখিনি দি দিম। ভাজি ভাজি খুব কম জুইত ভাজিব লাগিব, কিন্তু নহ'লে পটককৈ ভিতৰখন নিসিজিব বা বাহিৰটো পটককৈ ৰঙা হৈ যাব। কমকৈ ভলিউম দি পেলাই ভাজিলোঁ। ভাজি পেলাই যেতিয়া ৰঙচুৱা হ'ব ইয়াক আমি উঠাই থৈ দিম। এটা পাত্ৰত উঠাই থৈ দিছোঁ, কাগজ এখন দি দিছোঁ যাতে অতিৰিক্ত তেলখিনি কাগজখনে এবজৰ্ব কৰি লয়। এয়া উঠাইছোঁ চাওক। যেতিয়া গোটেইখিনি পৰিমাণ ভজা হৈ গৈছে, এতিয়া কেৰাহী এখনত চেনি লৈছোঁ। চেনিখিনি ল'লোঁ আৰু সামান্য পৰিমাণৰ পানী লৈছোঁ। লৈ পেলাই এইখিনি এতিয়া আমি উতলিব দিম। লৰাই লৰাই থাকিম যাতে চেনিটো তলত বহি নাযায়। তাৰপিছত যেতিয়া গলি যাব ইয়াক উতলিব দিছোঁ। উতলাই উতলাই যেতিয়া ই ডাঠ হ'ব, তেতিয়া এখন প্লেট এখন লৈ তাক আমি দি চাম। যদিহে এই চেনিৰ উপকৰণখিনি বিয়লি নাযায় বা অলপ গোট মাৰে, তেতিয়া তাত আমি যিখিনি আগতে ভাজি থোৱা খুৰমা আছিলে সেইখিনি তাত ঢালি দিম। এচাক অকণমান গোট মাৰিবলৈ লৈছে, এতিয়া আমি ইয়াত খুৰমাখিনি ঢালি দিম। ঢালি দি লগে লগে জুই বা তাপটো বন্ধ কৰি দিব লাগিব আৰু লগে লগে ইয়াক লৰাব লাগিব। লৰাই যাতে চেনিখিনি সম্পূৰ্ণৰূপে মিহলি হৈ যায়। খুৰমাখিনি তেতিয়া চেনিখিনি সম্পূৰ্ণৰূপে মিহলাব লাগিব, নহ'লে গোট মাৰি থাকিব কিন্তু খুৰমাখিনিত মিহলি নহ'ব। গতিকে লগে লগে লৰাব লাগিব ইয়াক। লৰাই লৰাই চেনি সম্পূৰ্ণৰূপে ইয়াত লাগিব ধৰিছে। আৰু হোটেলত পুৰণা তেলত বনোৱা খুৰমা বনোৱাতকৈ বা হোটেলৰ যিকোনো বস্তু পুৰণা তেল, সিহঁতক সলনি নকৰা তেল, বহুদিনলৈ একে তেলতেই বনাই থকা সেয়া বস্তু খোৱাতকৈ এনেকৈ ঘৰতেই আমি কিছু বস্তু তৈয়াৰ কৰি ল'ব পাৰোঁ যদিহে আমি পদ্ধতিটো জানো। ইয়াত চাওক, খুৰমা পূৰা হোটেলৰ খুৰমা যেনেকুৱা তেনেকুৱা আকৃতিৰে ই হৈ গৈছে। এতিয়া পৰিৱেশন কৰিব পৰাকৈ ই হৈ গৈছে। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব যাতে আপোনাৰ আপোনজনেও ইয়াক বনাই খাব পাৰে।